নমস্কার বন্ধুসকল, সকলোকে আমাৰ চেনেল আৰবি টিপছলৈ পুনৰ স্বাগতম জনালো। বন্ধুসকল, চীন দেশৰ ফল কিৱি বা চাইনিজ গুজবেৰীৰ নাম শুনিছেনে? ব্যৱসায়িকভাৱে পোনপ্ৰথমে নিউজিলেণ্ডত খেতি কৰা এই কিৱি ফলবিধৰ বিষয়ে আপুনি নজনা বহু কথা আজি জনাম। বিশেষকৈ এই ফলৰ খেতি কৰিবলৈ কেনেধৰণৰ মাটি, পৰিৱেশ আদিৰ প্ৰয়োজন, অসমত এই খেতি কৰিব পৰা যায় নেকি, আৰু এই ফলৰ আচৰিত গুণাগুণৰ বিষয়ে জনাম। সৰু ভিডিঅ' সম্পূৰ্ণকৈ চালে নতুন কথা জানিব পাৰিব। আপুনি যদি আমাৰ চুবুৰীয়া ৰাজ্য অৰুণাচলৰ জিৰো, বমদিলা, ভালুকপুং, দিৰাং আদি ঠাইলৈ গৈছে, নিশ্চয় এই ফলবিধৰ বাগান দেখা পাইছে। বন্ধুসকল, পোনপ্ৰথমে জানো আহক এই ফলবিধৰ গুণাগুণ। আপোনালোকে নিশ্চয় জানে নেমু আৰু কমলাত প্ৰচুৰ ভিটামিন চি থাকে, কিন্তু আপোনালোকে এই কথা জানি আচৰিত হ'ব যে নেমু আৰু কমলাতকৈ দুগুণ বেছি ভিটামিন চি পাব আপুনি এই ফলত। প্ৰতি 100 গ্ৰামত প্ৰায় 154% ভিটামিন চি এই ফলত পোৱা যায়। গৱেষণাৰ দ্বাৰা এই কথা প্ৰমাণিত হৈছে যে কিৱি ফলত থকা এণ্টি অক্সিডেণ্ট আৰু পলিফেনলছৰ বাবে আমাৰ কাহ আৰু চৰ্দি সহজে ভাল কৰিব পাৰে এই ফলে। আপোনাৰ বাৰু টোপনি কম নেকি? যদি আপোনাৰ এই নিদ্ৰাহীনতাৰ সমস্যা আছে তেতিয়াহ'লে আপুনি এই কিৱি ফল খাওক, কিয়নো কিৱিত ছেৰোটনিন নামৰ উপাদানবিধ থাকে যিয়ে আপোনাৰ টোপনি ভালদৰে অহাত সহায় কৰে। আপোনাৰ যদি হজম শক্তি কম তেতিয়াহ'লে আপোনাৰ বাবে আটাইতকৈ ভাল ফল হ'ল এই কিৱি, কিয়নো কিৱিত থকা এবিধ এনজাইমে হজম শক্তি আমাৰ বৃদ্ধি কৰিব পাৰে। ডায়েবেটিছ, ৰক্তচাপ, কলেষ্ট্ৰলৰ সমস্যা থকা লোকৰ বাবে কিৱি আটাইতকৈ ভাল ফল। যথেষ্ট ফাইবাৰ বা আঁহ থকাৰ বাবে তেজৰ শৰ্কৰা নিয়ন্ত্ৰণ কৰিব পাৰে এই কিৱি ফলে। আপোনাৰ ছালখন যদি উজ্জ্বল আৰু ছালৰ বয়সৰ চাপ আঁতৰ কৰিব খোজে, এই ফলৰ প্ৰলেপ সানক। নেচাৰেল স্ক্ৰাবৰ দৰে কাম কৰি আপোনাৰ ছালখন সতেজ আৰু উজ্জ্বল কৰি তুলিব এই ফলে, কাৰণ এই ফলত ভিটামিন চিৰ লগতে আছে ভিটামিন ই। ভিটামিন আৰু মিনাৰেলৰ পাৱাৰ হাউচ বুলি গৱেষকসকলে ক'ব খোজা এই ফল গৰ্ভৱতী মহিলা, শিশুৰ বাবে অতি চমৎকাৰী ফল। কিৱিত অমেগা 3 ফেটি এচিড থাকে যিয়ে আমাৰ হৃদযন্ত্ৰ সুস্থ ৰখাৰ লগতে চুলিৰ সমস্যা, বিশেষকৈ চুলি সোনকালে পকা আৰু সৰাৰ সমস্যা ৰোধ কৰিব পাৰে। এইবোৰৰ উপৰিও আপোনাৰ হাড়, দাঁত আৰু দৃষ্টিশক্তিৰ বাবে এই ফল আপুনি পালেই খাওক। বন্ধুসকল, আমাৰ অসমত এই ফলটো কৰিব পৰা হয়নে নহয় সেইটো আপোনালোকে বিচাৰ্য কৰিব। হয়তো বহুতে এইটো পৰীক্ষা কৰিছে, এতিয়ালৈকে কৰিব পাৰিনে নোৱাৰে, কিয়নো কিৱি ফলৰ বাবে সাধাৰণতে ঠাণ্ডা ঠাই বা ঠাণ্ডা পৰিৱেশৰ প্ৰয়োজন হয়। যেনেকৈ হিমাচল প্ৰদেশত আপোনালোকে জানে ঠাণ্ডা, অৰুণাচল প্ৰদেশ হওক, উত্তৰাখণ্ড হওক, ছিকিম হওক, জম্মু কাশ্মীৰ হওক, যি ঠাইবিলাকত এই কিৱি খেতি কৰিছে সেই ঠাইবিলাক পাহাৰীয়া ঠাই আৰু মানে তাত ঠাণ্ডাটো পৰি থাকে। গতিকে এই ফলৰ কাৰণে ঠাণ্ডাটো লাগিবই, শীতল বতাহ এটা লাগি থাকিব, লগতে লাগিব সূৰ্যৰ তাপ, গোটেই দিনটো যাতে সূৰ্যৰ তাপ পৰি থাকে এই ধৰণৰ হ'ব লাগিব, আৰু মাটিটো পানী নৰখা মাটি হ'ব লাগিব। আমাৰ আপোনালোকে নিশ্চয় জানে যে অৰুণাচলত যিটো হয় কিৱি ফলটো আপোনালোকে খাইছে নিশ্চয়, অলপ টেঙা হয়। অৰুণাচলৰ যিটো কিৱি তাৰ পৰা ৱাইনো তৈয়াৰ কৰা হৈছে। এটা এটা ফল আপোনালোকে জানি আচৰিত হ'ব যে 120 গ্ৰামৰ পৰা 125 গ্ৰামলৈকে হয় আৰু প্ৰায় 200 দিন লাগে ফুলৰ পৰা যেতিয়ালৈকে ফল এটা হ'বগৈ ফলটো হওঁতে সময় 200 দিন লাগে। এইবিলাকৰো বিভিন্ন জাত আছে, আপোনালোকে গম পাব যে মন্টি, হেৱাৰ্ড, তাৰপিছত আৰু তেনেকুৱা ধৰণৰ জাত আছে, এলিছন, ব্ৰুন, কিন্তু যিটো হেৱাৰ্ড জাত বুলি কোৱা হৈছে সেই হেৱাৰ্ডটোৱে আটাইতকৈ ভাল। যথেষ্ট দাম পায় এই ফলটোত, আপোনালোকে নিশ্চয় ফলটো কিনি খাইছে চাগৈ। গুৱাহাটীতটো প্ৰায় 200-300 টকালৈকে ফলটো বিক্ৰী হয়। যদি অসমত এই ফলৰ যদি কিবা বৈজ্ঞানিক পদ্ধতিৰে কৰিব পৰা যায় তেতিয়াহ'লে আমাৰ নিবনুৱা যুৱক যুৱতীসকল যথেষ্ট পৰিমাণে লাভৱান্বিত হ'ব, স্বাৱলম্বী হ'ব পাৰিব। এই ক্ষেত্ৰত কৃষি বিভাগে যদি গুৰুত্ব দিয়ে নিশ্চয় বৰ ভাল কথা হ'ব। বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব, লগতে আমাৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।